ধামচিৰ পলাত কলিতা গাঁৱৰ চহী বাৰী বা মাছ আগতে মোৰ কাঁচা ঘৰ আছিল, এতিয়া মই পকা ঘৰ পালোঁ। সেইখিনি পাই মোৰ বহুত ভাল লাগছি আৰু এনেকৈ আৰু চৰকাৰৰ বস্তু পাই থাকিলে মোৰ ভাল হ'ব। আমাৰ কাৰণে সোণৰ চৰকাৰে এই দুখীয়া মানুহখিনিক সহায় কৰাৰ কাৰণে তাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী যোগেন্দ্ৰ কলিতা। মই চৈবাৰী গাঁৱৰ বাসিন্দা। মোৰ দেউতাৰ নামত এই ঘৰটো পাইছোঁ। মোদী চৰকাৰৰ দিনত আৰু আমাৰ অসমত সৰ্বানন্দ সোণোৱাল চৰকাৰৰ অধীনত, গতিকে তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছোঁ আৰু সদায় কৃতজ্ঞতা থাকিব তেওঁলোকৰ ওচৰত। এটা পকী ঘৰ বনা মানে সপোন আছিল আৰু, আৰু তেওঁলোকৰ অধীনতে এই ঘৰটো পালোঁ আৰু সেয়ে তেওঁলোকৰ চৰকাৰক অশেষ ধন্য জনাই তেওঁলোকৰ ওচৰত সদায় কৃতজ্ঞতা থাকিল। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰী পানীন্দ্ৰ কলিতা, গাঁও চৈবাৰী, জিলা বৰপেটা। আৰু এই এইটো ঘৰ আমি মোদী চৰকাৰৰ দিনত পাইছোঁ, পাই আমাৰ বহুত সুবিধা হৈছে। আচলতে আমাৰ আগতে কেঁচা ঘৰ আছিল, সেইটো পাৰ পৰা আমাৰ পৰিয়ালটো বহুত লাভজনক। এই ঘৰটোৰ লগতে মই লাইটটো পাইছোঁ, বিজুলী চাকি, তাৰপিছত লেট্ৰিন এটা পাইছোঁ আৰু বিনামূলীয়া গেছটো পাইছোঁ। এইখিনি পাই আমাৰ বহুত সুবিধা হৈছে আচলতে ৰাইজৰ। এইখিনি অকল ময়েই নহয়, এনেকুৱা মোৰ নিচিনা পৰিয়ালত বহুতেই পাইছে। এইখিনি পাই মোদী চৰকাৰ লগতে সোণোৱাল চৰকাৰক মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ।